ইন্দিৰা মিৰি ছাত্ৰীনিবাস। এয়া মোৰ দ্বিতীয়খন ঘৰ, য'ত মই আজিৰ পৰা দুটা বছৰ আগতে আহি এজাক অচিনাকি ছোৱালীৰ মাজত নিজকে চিনাকি কৰি কলেজীয়া জীৱনৰ দুটা বছৰ পাৰ কৰিলোঁ। এদিনৰ অচিনাকি মুখবোৰ চিনাকি কৰি আঁকোৱালিলৈ সুখ দুখ সকলো সময়তে এজনী আনজনীৰ সঁহাৰি হৈ সময়বোৰ পাৰ কৰাৰ বাবেই চাগে ঘৰলৈ আহিবৰ সময়ত বুকুখন বিষাব ধৰিছিল, দুখ এটাই যেন খুন্দা মাৰি ধৰিছিল। পিছে দুখ লাগিছিল যদিও দুখবোৰ নিজৰ মাজতে সামৰি মুখত এটা হাঁহি লৈ ইহঁতবোৰৰ সৈতে অলপ সময় পাৰ কৰিলোঁ। আটাইৰে চকুত পানীৰ টোপাল দেখি নিজৰ চকুৰ পানীৰ টোপালবোৰ লুকুৱাবলৈ চেষ্টা কৰিলোঁ, মনবোৰ ভাল লগাবলৈ অলপ ধেমালিও কৰিলোঁ। শেষত সকলোৰে লগত কেইখনমান ফটো উঠি পুনৰ লগ পোৱাৰ আশাৰে আৰু কোনোদিনেই পাহৰি নোযোৱাৰ প্ৰতিশ্ৰুতিৰে আপোন মানুহবোৰৰ লগতে নিবাসৰ পৰা